মোর চ্যানেললে প্রথম হি আছে তেওলোকক মোর চ্যানেললে ওয়েলকাম জানাইছো আৰু আজি এটা নতুন দিন আৰু এতিয়া বাজিছে 9টা মান বাজি গল 4টা মান বাজি গল সো মই ভাবিছো এটা ভিডিও কৰো কাৰণ আজি মই যাম বেজি লবলে মই বেজি লুৱাই নাই মানে কি মায়ে লবলে কৈ আছিল মই লুৱাই নাই কাৰণ লম বুলি ভাবি আছিল আৰু নমেই নহয় এনেকৈ ভাবি আছিল আজি কিন্তু আমাৰ ওচৰতে এখন কলেজত আহিছে কেম্প আছে বেজি বেজি লবলে যাওঁ আৰু অকণমান আপোনালোককো দেখুৱাওঁ আৰু মই কি কি হ'ল মোৰ বেজি লৈ সেইখিনি দেখুৱাম সেইকাৰণে ভিডিঅ'টো সেইকলৈকে চাই থাকিব আৰু যাম আৰু এতিয়া চ' অকণমান লৈ যাম আপোনালোককো ঠিক আছে তেনেহ'লে এতিয়া যাবলৈ ৰেডি হৈ গ'লো তেনেহ'লে ব'লক যাওঁ কি যাম আৰু মই বেলেগ এতিয়া আমি গৈ আছোঁ আমাৰ গাঁৱৰ নামঘৰত ভাগৱত পাঠ কৰিছিলে সেয়া চাগে আপোনালোকে অকণ অকণ শুনিবলৈ পাইছে ভণ্টিক লৈ আহিছোঁ লগতে পঠিয়াই দিম তাইক ওচৰতে কাৰণ সেইকাৰণে মাস্কখন তেনেকৈ লগাইছিলোঁ ভালকৈ লগালে মোক বুজে লগা ইমান বেয়া পাওঁ ঘৰলৈ মানে ঘূৰি গৈছোঁ মই এজনী পাগলী যিহেতু মানে ভোটাৰ কাৰ্ড একোৱে নানিলোঁ মই এনেই দি দিব আৰু বেজিটো ন আকৌ গৈছোঁ এতিয়া ঘৰলৈ এখন গাৰ্লছ কলেজ হয় আমাৰ গাঁৱতে আছে বাপৰে ইমান মানুহ মই এতিয়া যাবলৈকে দেখুৱাবা নকৰিছোঁ গৈছোঁ বাৰু তথাপিতো কলেজখন একদম মানে আমাৰ গাঁৱৰ কলেজখন বাগানৰ লগত লাগি আছে চবকে অকণমান দেখুৱাই দিছোঁ আপোনালোকক গাঁৱৰ বহুত মানুহ আছিলে আৰু এয়া এতিয়া মই দেখাই আছোঁ বহী এখন কাৰণ মই তাত গৈ পোৱালৈকে বহুত দীঘল লাইন আছিলে আৰু তাত আমাৰ জেঠাইহঁতো আছিলে যিহেতু গাঁৱৰে মানুহ সেইকাৰণে মোক ক'লে লিক বুলি নাম চামবিলাক মানে নাম তাত লিখিব লাগে যিহেতু মোবাইলতো টাইপ কৰে আৰু বহুতো ধুনীয়াকৈ ডাটাখিনি ৰাখিব লাগে আৰু লিখিব লাগে নাম এজ মোবাইল নম্বৰ আৰু ফাৰ্ষ্ট ড'জ নে ছেকেণ্ড ড'জ সেইখিনি মই অকণ হেল্প কৰি দিলোঁ 100 ওপৰত মই লিখি দিলোঁ এইজনী মই আৰু মোৰ ভাইটি এটা ওচৰৰে ভিডিঅ' অকণমান কৰি দিছিলে আৰু আৰু এতিয়া আহি গ'ল মোৰ বেজি লোৱা টাইম সেইকাৰণে মই ইমান ফিলেই নহ'লে বেজি লৈ হৈ গ'ল গৈ আছোঁ ঘৰলৈ হা প্ৰথমটো দিছে নে প্ৰথমটো দিছে আপুনি ছেকেণ্ড লৈছে নি এতিয়া প্ৰথম বুলি ক'লো শুনিলে নে আকৌ শুনিলে মইহে লিখিছোঁ প্ৰথমটো বেজি ল'বলৈ আহি মই নাম লিখি লিখি এতিয়াহে ল'লোঁ আৰু লৈ পিনি মই এতিয়া আহি আছোঁ ঘৰলৈ ঠিক আছে মই ঘৰলৈ গৈ যাওঁ মই ওচৰৰ মাহী এজনীৰ লগত ঘৰলৈ আহি আছিলোঁ হাতটো বিষাব দিয়ে ন লাহে লাহে ফ্ৰেণ্ডছ মই ঘৰ আহি গ'লোঁ আৰু এতিয়া চেঞ্জ কৰি লওঁ মই তাত গৈ পিনি নাম লিখি নাম চাম লিখিলোঁ মানে সেইকাৰণে অকণ মোৰ দেৰি হ'ল আৰু একদম গৰম ইমান গোটেই মাস্কখন মাৰি থকা মোৰ অভ্যাসেই নাই ইমান টাইম মাস্ক মাৰি থাকিলোঁ সেইকাৰণে মই গোটেইজনী খামি জামি কি হৈ গ'লোঁ চ' সেয়াই ঠিক আছে তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে ফিনিছ কৰিছোঁ যদি ভাল লাগিছে প্লিজ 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 লাইক কৰি দিব আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া মোৰ নেক্সট ভিডিঅ'বোৰ আপোনালোকে পাব আৰু ন'টিফিকেশ্যন বেলটো দবাই দিব তেতিয়াহে মই যদি ভিডিঅ' দিওঁ আপোনালোকে পাব আৰু কালি মই অকণমান ভিডিঅ' শ্বুট কৰিছিলোঁ আমাৰ ভাগ্যশ্ৰী ভাগ্যশ্ৰী কিবা কিবি পাৰ্চেল আনিছিল মানে পঠিয়াইছিলে মাকে সেইবোৰ তাই খুলিছিলে সেইখিনি আপোনালোকে এতিয়া চাই লওক এইটো চাগে নাইট ড্ৰেছ নেকি হ'ব পাৰে এইটো মই এইটো তাক মই পিন্ধাই পিন্ধাই অলপমান দেখুৱাম বাৰু চাপ্পল চাপ্পল পাউডার
মাক কেতিয়া ড্ৰেছকেইটা ভাল লাগিছেনে মাক মানে মোৰ বা যদি ভাল লাগিছে প্লিজ প্লিজ কমেণ্ট কৰি জনাব ঠিক আছে বাই বাই আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ I can't forget the day we met Your eyes so blue, mere piercing through I can't forget the day we met Your smile so bright, it made me swoon Our love is like a summer's day Hot sun and less in a magic way Whenever I see you, all I can think is My summer love will wait